কবিতাৰ শিৰোনাম উলটি আহোঁতে লৈ আহিলোঁ। কবি ৰিপুঞ্জ বৰা, পাঠ পূৰ্বালী শৰ্মা। উলটি আহোঁতে লৈ আহিলোঁ, বুকুত একুৰা জুই অথবা এথালি ফুল, মাৰ চাউল চলা জিনজিননি আৰু খুন্দনাৰ খুটুংটুং শব্দ, শয্যাগত শহুদৰৰ চকুৰ পিৰিকটিৰ শেষ কম্পন। লৈ আহিলোঁ নামঘৰৰ বৃত্তাসুৰ বধৰ বচন, গ্ৰীষ্মৰ পকি সৰা ফলৰ সুমিষ্ট গন্ধ। লৈ আহিলোঁ শেষ ৰাতি লাগি ৰোৱা গোন্ধ তেলৰ গোন্ধ, প্ৰসৱ বেদনাৰ আস্ফালন আৰ্তনাদ, মাজ নিশা মেঘৰ গৰ্জনত উচপ খাই সাৱটি ধৰা শিহৰণ। লৈ আহিলোঁ সৰু পেহীৰ আচিনাই চকুত চুমলিখনা শৈশৱ, বাঁহতলীয়া বাটত মাৰ্বলৰ গাত, চেঙেলীয়া বিহু এফাকিৰে উদ্যমী নাচ, ভঁৰালৰ আওলাৰ টেকেলি কোদৰ বাঁহ, ককাৰ গোসাঁই ঘৰৰ কাশ্মীৰী ধূপৰ গধূলি গোন্ধ। লৈ আহিলোঁ কঠিয়ানীৰ মাজৰ তেলেনি পৰুৱাৰ লাৰু, বৰশী পোঙাৰ দুপিয়নিৰে পিটনিৰ দুপৰ। লৈ আহিলোঁ যতৰৰ লগুণ, শীতৰ জুই আৰু খৰাঙত ভেকুলীৰ বিয়া। এই সকলোবোৰ লৈ আহিও কিবা যেন ক'ৰবাত থৈ আহিলোঁ, যাক এৰি আমি নিৰন্তৰে গুচি যাম অনন্তকাল, যাক এৰি আমি নিৰন্তৰে গুচি যাম অনন্তকাল।